খুব ধুনীয়া বস্তু এটা পাই গ'লোঁ আচলতে। এইখন মানে আচলতে মানে আপুনি সঁচাকৈ ৰসিক মানুহ দেই। ইয়াত কি লিখা আছে চাব, এইখন বাঁহ পুথিখনতে লিখা আছে যে পঢ়ি দিয়ক, আপুনি পঢ়ি দিয়ক, আপুনি পঢ়িলে বেছি ভাল লাগিব মানে। তোমাৰ লগত মোৰ কানেকশ্যন, ঘৰৰ মোৰ ভাল নহয় কণ্ডিশ্যন, সেইটো হ'ল মোৰ ডাঙৰ অবষ্ট্ৰাকশ্যন। তোমাৰ লগত মোৰ হ'ল মহা ৰিলেশ্যন, বিয়া নকৰোৱালৈকে নহয় চলিউশ্যন। বিয়া বিহু আদিত কৰোঁ চেলিব্ৰেশ্যন, পঢ়া শুনাত মোৰ ভাল নহয় পজিশ্যন। তোমাৰ দেউতাৰ যিটোহে মটিভেশ্যন, পাৰিলে কৰিবা না অলপ অল্টাৰেশ্যন। মোৰ দেউতাৰ হ'ল অকুপেশ্যন, বছৰ বছৰ ধৰি কৰা কাল্টিভেশ্যন। যদিও মই নকৰোঁ চাকৰি, জোতা পিন্ধো একশ্যন, তেতিয়া মানে একশ্যন জোতা বহুত চলিছিলে তেতিয়া। সেয়েহে তোমাৰ মাৰা মোৰ প্ৰতি ইমান এট্ৰেকশ্যন। জীৱনত বহুতো কৰিলোঁ ফাংচন, তোমাক বিয়া কৰি ঘৰটো কৰিম ডেকৰেশ্যন, তাকে নহ'লে বন্ধ হ'ব মোৰ ব্লাড ৰেস্পিৰেশ্যন। ভাল লাগিছে, ভাল লাগিছে। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল বৰুৱাইন। মই আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা নতুন ব্লগ, আৰু যিসকলে আজি মোৰ চেনেললৈ প্ৰথম আহিছে তেওঁলোকে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু নিজৰ বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰিব। আৰু মই আছোঁহি এতিয়া শিৱসাগৰ জিলাৰ বকতা মৌজাৰ ননাথ গাঁৱত, আৰু বকতা মৌজাৰ এই ননাথ গাঁৱত কুটিশিল্পত আগবঢ়া এখন গাঁও, উজনি অসমৰ ভিতৰত এখন অতিকৈ আগবঢ়া গাঁও কুটিশিল্পৰ ক্ষেত্ৰত। আৰু ইয়াত বাঁহৰ বিভিন্ন ধৰণৰ সামগ্ৰী, আমাৰ কৃষিকৰ্মৰ লগত জড়িত পানী দৈয়া জাপি, আমাৰ অসমীয়া সংস্কৃতিৰ লগত জড়িত বাঁহৰ পাচি, খৰাহী, ডলা, চালনী, ধৰা, এইবিলাক ইয়াত খুব সুন্দৰ ৰূপত নিৰ্মিত হয়। আৰু ইয়াত যিসকল শিল্পী, কুটিশিল্পৰ লগত জড়িত যিসকল শিল্পী, তেওঁলোকে খুব সুন্দৰভাৱে ইয়াতে তেওঁলোকে এই কামবিলাক কৰি আছে। আৰু এওঁলোকৰ যিবিলাক বস্তু সেইবিলাক বহিৰাজ্যলৈও ৰপ্তানি হৈছে, বহিৰাজ্যলৈ এইবিলাক ৰপ্তানি হৈছে। আৰু যি কি নহওক, মই আজি গোটেই ডিটেইলছত নাযাওঁ, কিন্তু মই আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এজনৰ এজন ব্যক্তি, আৰু যিজন ব্যক্তিয়ে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত খ্যাতি অৰ্জন কৰিছে কুটিশিল্পৰ ক্ষেত্ৰত, আৰু তেখেত হৈছে মোহন শইকীয়া ডাঙৰীয়া। আৰু মোহন শইকীয়া ডাঙৰীয়াৰ লগত মই আপোনালোকক পৰিচয় কৰাই দিম। আৰু মোহন শইকীয়া ডাঙৰীয়া এইখন গাঁৱৰে সন্তান। আৰু আহক মই এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকক এইখিনিতে এটা কথা কৈ লওঁ, এখেত হৈছে মোহন শইকীয়া ডাঙৰীয়া, নমস্কাৰ। আৰু আমি এতিয়া দেখি আছেনে পিছফালে জামুক গছজোপা আছে, আমি এতিয়া জামুক গছৰ ওপৰত, আমি দুজনে এতিয়া জামুক গছৰ ওপৰত। আৰু জামুক গছৰ ওপৰত কেনেকৈ পালোহি সেইখিনি পাছত হ'ব বাৰু, মই অকণমান ইয়াৰ ভিউটো দেখাই লৈছোঁ। দেখি আছেনে সেয়া এই পিছফালে আমাৰ এই সোণাৰুজোপা আছে, আৰু জামুক লাগি আছে চাগে, লাগি আছে। ঠিক আছে, এতিয়া আমাৰ বাকী কথা বাৰ্তাবোৰ আৰম্ভ কৰিম। আৰু মই প্ৰথমতে আপোনাক এটা কথাই সোধোঁ যে এই কোন সময়ত আপুনি কেনেধৰণে গোটেই কামবিলাক কৰে সেই সম্পৰ্কত মই অকণমান জানি লওঁ, তাৰপিছত আৰু বাকী কথাখিনি পাতি পাতি গৈ থাকিম। চাহো খাম আমি মাজে মাজে, হয় হয়নে বাৰু? দিনটোৰ গোটেই সময়খিনিয়ে প্ৰায় কাম কৰোঁ যদি কেনিবা যাব লগা নহয়, আৰু বাকী ফুৰা চকাটো কাম কৰোঁ, বিশেষ দৰকাৰ হ'লে যাওঁ। আৰু বাকী সময়খিনি মই এই বাঁহৰ কাম আৰু মৌ পালনৰ কাম, এই দুটা কামতে লাগি থাকোঁ। মই যোৱা প্ৰায় 30 বছৰ এই বাঁহৰ কাম, মৌ পালনৰ কাম এইবিলাক কৰি আছোঁ। এইটো এটা আমোদজনক হিচাপে কৰি আছোঁ, আৰু কৰি থাকিবলৈ যাওঁতে সৃষ্টিমূলক বুলি ভাবি বহুলোকে এই বস্তুবোৰ আদৰিবলৈ আহিলে। অহাৰ পাছত ব্যৱসায়িকভাৱে ময়ো অলপ অলপকৈ কৰিবলৈ ল'লোঁ, আৰু বহু ল'ৰা ছোৱালী, শিক্ষিত যুৱক যুৱতী বুলিয়ে কৈছোঁ, তেওঁলোকক মই বিনামূলীয়াকৈ প্ৰশিক্ষণ দিলোঁ। চৰকাৰীভাৱেও আগবাঢ়ি আহিলে চৰকাৰী প্ৰতিষ্ঠান আৰু স্কুল, কলেজ, মহাবিদ্যালয়, বিশ্ববিদ্যালয় পৰ্যন্ত ইয়াৰ প্ৰসাৰতাটো বাঢ়িলে। আৰু অসমৰ আগশাৰীৰ ভালেকেইটা অনুষ্ঠানৰ উপৰিও ভাৰতবৰ্ষৰ ভালেকেইটা অনুষ্ঠানে এই অসমৰ শিল্পকৰ্মখিনিক, এইটো মোৰ কৰ্ম বুলি নহয়, এইটো অতীতৰ পৰা চলি অহা কৰ্ম, মই আধুনিকীকৰণ কৰিবৰ কাৰণে কিছু যত্ন কৰিলোঁ। আৰু সেই যত্নখিনিত
চৰকাৰে কিছু সহযোগ কৰিলে আৰু এই বিভাগৰ যিখিনি তথ্য প্ৰযুক্তিৰ দ্বাৰা আগবঢ়া ব্যক্তি বিজ্ঞানী বুলি ক'ব লাগিব তেখেতসকলে এই কামটোক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত মোক লগত লৈ যথেষ্টখিনি আগবাঢ়ি যোৱাত মোকো সহায় কৰিলে আৰু সেইধৰণে কামবোৰ কৰি থাকিলোঁ কৰি থকাৰ পাছত মই বিশেষকৈ ফাৰ্নিচাৰজাতীয় কামখিনি বেছিকৈ কৰিবলৈ লোৱা হ'ল বাঁহৰ ফাৰ্নিচাৰখিনি বেছি কৰিবলৈ লোৱা হ'ল আৰু এই কামখিনি কৰিবৰ কাৰণে ঘৰটো অকণমান ডাঙৰ লাগে আৰু মূলধনো বেছি লাগে বাকী যিসকল আমাৰ ল'ৰা ছোৱালীয়ে কামবোৰ শিকিলে তেওঁলোকৰ সিমানখিনি মূলধনৰ অসুবিধা হয় ঘৰটো অকণ ডাঙৰকৈ লাগে গতিকে অসুবিধা হোৱাৰ কাৰণে সৰু বস্তুবোৰ তেওঁলোকে বনায় আৰু সেই বস্তুখিনি আমাৰ সৈতে একেলগে আমি বজাৰ কৰোঁ আৰু আজিকালি সেই ল'ৰাবিলাকৰ ঘৰত আমাৰ বকতা মৌজাটোত এতিয়া 10-12টামান তেনেকুৱা অনুষ্ঠান গঢ় লৈ উঠিলে হয় এইটো ইউনিট বেছ হৈছে এতিয়া হয় আৰু আচ্ছা মোক আপুনি সেই ইউনিটকেইটাৰ নাম ক'বচোন দেই আৰু কেনেধৰণে তেওঁলোকে আগবাঢ়িছে মই অকণমান পাছতে আপোনাক সুধি আছোঁ আৰু কথা এটা মোৰ মাজতে কথা এটা কৈ লওঁ যে আপোনাৰ এই অঞ্চলটোত বিশেষকৈ আপোনাৰ যি জন্মগাঁওখন আজি য'ত আছোহি আহি আৰু ইয়াততো মানে কুটিৰশিল্পত এখন আগবঢ়া গাঁও আৰু ইয়াতে যিটো আমাৰ পানীদৈয়া জাপিটো হয় নাই পানীদৈয়া জাপিটোৰ কাৰণে বিখ্যাত ঠাই এডোখৰ কাৰণ আমাৰ দেখিছোঁ বহুত তেনেকুৱা মানে কুটিৰশিল্পৰ লগত জড়িত ব্যক্তি আছে আৰু সেই সম্পৰ্কত মই আপোনাৰ পৰা সুধিম অকণমান পাছতে এতিয়া মই আপোনাক মাজতে ধৰি পিনে ল'লোঁ গোটেই কথাখিনি যে আপোনালোকৰ গাঁওখনত যি কুটিৰশিল্প বাঁহৰ সা সামগ্ৰীবিলাক ইমান ধুনীয়াকৈ বনায় শিল্পীসকলে আৰু এইবিলাক মানে আন্তঃৰাজ্যিক বজাৰতো যথেষ্ট ইয়াৰ সুনাম আছে আৰু ইয়াত আপুনি অলপ আগতে এটা কথা কৈ গ'ল যে ইয়াত যি এটা এটা ইউনিটত ভাগ হৈ কাম কিছুমান কৰি আছে আৰু সেই সম্পৰ্কে মোক অলপ বুজাই ক'ব নেকি বাৰু যিখিনি কথা গম পালে হয়তো আজি বহুতৰে লাভ হ'ব বুলি ভাবিছোঁ মই কওকচোন আমি আচলতে বহুত এটা পিছপৰা বা দুখীয়া অঞ্চলৰ মানুহ আছিলোঁ আৰু সেইকাৰণে আমি অৰ্থনৈতিকভাৱে আগবাঢ়ি যোৱাৰ যিখিনি সোপান সেইখিনি বিচাৰি কাম কৰিব লগা হ'ল আৰু যাৰ কাৰণে ময়ো সেইখিনি আশা কৰিছিলোঁ যাৰ কাৰণে এতিয়া আমাৰ বকতাত যেনেকৈ হলগুৰিত আমাৰ পিকু ফুকন তেওঁ এটা ইউনিট লৈ কাম কৰিছে পিকু ফুকনে কৰিছে ন চৰকাৰে সাহাৰ্য পাইছে আচ্ছা মই এইখিনি মাজতে ধৰি সুধোঁ দেই তেখেতৰ তাত কি কি সামগ্ৰী নিৰ্মিত হৈছে ক'ব পাৰিব তেওঁ ৰংঘৰ শৰাই হয় আৰু ডেকৰেশ্যনৰ বস্তু হয় ফাৰ্নিচাৰ তেওঁ কৰে আজিকালি হয় ইন্দ্ৰকমল ফুকন জাপি হৈজা নগাঁও হয় তেওঁ পুৰণি শিল্পী হয় আমি তেওঁৰ মই প্ৰথম কৰিছিলোঁ হয় আৰু ইফালে এতিয়া ইন্দ্ৰকমল ফুকন জাপি হৈজা হয়নে আৰু পাৰ্থপ্ৰতিম মোহন তেখেতকো পাৰ্থপ্ৰতিম মোহন গোগলখিনি আমাৰ প্ৰাঞ্জলৰ ভায়েক প্ৰাঞ্জলৰ ভায়েক প্ৰাঞ্জল মোহনৰ ভায়েক তেওঁ আমাৰ ইয়াতে কাম শিকিলে শিকাৰ পাছতে নিজে কাম কৰি অন্তত উপাৰ্জন কৰিবলৈ আৰম্ভ কৰিছে আৰু তেওঁ এতিয়া ফাৰ্নিচাৰ কৰিছে বাঁহৰ ফাৰ্নিচাৰ বনাইছে শৰাই ৰংঘৰ আদি এনেকুৱা বনাইছে আৰু অন্যান্য ডেকৰেটিভ বস্তু বনাইছে তাৰ পাছতে আমাৰ মই বৰ্তমান থকা গাঁওখনত বসন্ত নাথ তেওঁ হায়াৰ ছেকেণ্ডেৰী পঢ়ি থকা অৱস্থাৰ পৰা তেওঁ গ্ৰেজুৱেশ্যন কৰি বহুত ধৰণৰ কাম কৰি আছে মানে তেওঁ কৰি আছে কাম এটা ইউনিট বেছ হয় ভাল এজন হেৰি আৰু আৰ্টিজান হয় আৰু ৰিচোৰ্চ পাৰ্চন হিচাপে কাম কৰি আছে নেশ্যনেল লেভেলৰ হয় আৰু এজন আছে কলেজীয়া ষ্টুডেণ্ট যেনেকৈ পাৰ্থপ্ৰতিম বৰুৱাৰ লগতে সৌৰভ নাথ তেওঁ ডিগ্ৰী কৰি আছে তেওঁ বস্তুও বনাই আছে হয় আৰু তাৰ উপাৰ্জনে পঢ়িও আছে সেইবোৰ এটা ভাল কথা ভাল কাম হৈছে আৰু ইফালে আমি নেমুগুৰি অঞ্চলৰ ফালেদি যাওঁ তাত কৃষ্ণ গগৈ এডোখৰ বৰবাম পৰিব হয় বৰবাম বৰবাম আৰু বাবলু গগৈ হয় তাতে মধু গগৈ আৰু সেইফালে তেনেকৈ আৰু কেইজনমান আছে তাত মই ঠিক নামবোৰ মনত অহা নাই হয় হয় এফালে নিপেন মোহন আমাৰ বগৈ বৈৰাগীবৰ তাত তেওঁ কৰিছে হয় ঠিক এইধৰণে আমাৰ প্ৰায় 10টামান ইউনিট এতিয়া উৎপাদিত হিচাপে চলি আছে আচ্ছা মই এইখিনিতে সুধোঁ যে এই আপুনি যিকেইজন মানে মানে ব্যক্তিৰ নাম ল'লে তেওঁলোকে অকল ৰংঘৰ বনাইছেনে অন্যান্য বাঁহৰ সামগ্ৰী বনাইছে বাঁহৰ সামগ্ৰী প্ৰায়খিনিয়ে জানে এতিয়া প্ৰায়খিনিয়ে জানে এতিয়া আমাৰ ইয়াত যদিও আৰ্হিটো প্ৰস্তুত কৰি দিয়া হৈছিল তেওঁলোকক হয় এতিয়া মোতকৈ বহুত ভালকৈ বনোৱা আৰ্টিষ্ট ওলাইছে হয় আৰু তেওঁলোকৰ বস্তু এতিয়া ইমান ধুনীয়াকৈ বজাৰ এখন পাইছে অসম ভাৰত হয়তো ভাৰতবৰ্ষৰ বাহিৰলৈ গৈছে তেনেকুৱা হয় আৰু ফুলেন বাইলুং ফুলেন বাইলুং আমাৰ শিমলুগুৰিত থাকে তেওঁ হয় তেওঁ বৰ সুন্দৰ জুৱেলাৰ এজন আচ্ছা আচ্ছা বাঁহৰ বাঁহৰ বাঁহৰ
আছে তেনেকুৱা, আপুনি দেখিব দুই এক বস্তু তেনেকুৱা। আৰু ঠিক তেনেকৈ অসমৰ বাহিৰৰ ভিতৰত বহু ল'ৰা ছোৱালীক মই প্ৰশিক্ষণ দিয়া হ'ল এই ইউনিটবিলাকৰ উপৰিও, আৰু সেইসকলেও এতিয়া ভালদৰে কাম কৰিছে। আৰু ভাৰতীয় বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠান RFRI যোৰহাটৰ তাতো এতিয়া মই প্ৰশিক্ষণ দিছিলোঁ। তাত আপুনি প্ৰশিক্ষণ দিছিলেগৈ, তাৰমানে সম্পূৰ্ণ বাঁহ বেতৰ কামৰ যিখিনি মানে কলা, এই বাঁহৰ কলাখিনি ওপৰত দিয়া হয়। আৰু তাত এজনে ইতিমধ্যে চাকৰি পাইছে, তাতে পাইছে ৰেষ্টৰ বেম্বো যিটো ইনষ্ট্ৰাকশ্যন, তেওঁ ইনষ্ট্ৰাক্টৰ মানে তেওঁ তাত চাকৰি পাইছে, পঢ়া শুনা ল'ৰা গতিকে সিমানখিনি আগবাঢ়িছে। আৰু অসমৰ বস্তুটো বাহিৰলৈ গৈছে আৰু অসমৰ বস্তুৰ প্ৰতি বাহিৰৰ মানুহ আহিছে, আহি এই বস্তুক এতিয়া আন্তঃৰাষ্ট্ৰীয় ৰূপ দিবৰ কাৰণে আমি ইয়াতে থাকি কাম কৰিব পাৰোঁ, কিন্তু বস্তুখিনিয়ে অসমৰ বাহিৰত বা ভাৰতবৰ্ষৰ বাহিৰত সমাদিত হৈছে বা হ'ব। আৰু এতিয়া আগবাঢ়ি আহিছে মানুহ, আৰু কল কাৰখানা ভিত্তিত খুব ভালদৰে গঢ় লৈ উঠিছে। আজিকালি বাঁহৰ পৰা কাঠ বনাইছে, আমি যিবোৰ কথা আজিৰ পৰা যোৱা 30 বছৰত আৰম্ভ কৰিছিলোঁ আৰু এতিয়া বহুত আগবাঢ়িলে, আৰু সেই আগবঢ়াখিনিক লৈ এতিয়া নতুন চামে কাম কৰিছে। আৰু সকলোৱে যে বাঁহৰ কামেই কৰিব ই নহয়, কিন্তু যিখিনিয়ে কৰিব লাগে কিন্তু ভালকৈ কৰি গৈছে, সেইটো কাৰণে ভাল লাগিছে। আৰু আমাৰ এই গাঁওখনত বিশেষকৈ ডলা, চালনী, খৰাহী এই তিনিবিধ হাজাৰ হাজাৰটা বনায় প্ৰতি সপ্তাহত। তাৰপৰা আৰু মই যে অলপ আগতে উল্লেখ কৰিছিলোঁ যিটো মানে পানীদৈয়াজাপি আমাৰ এইখন গাঁৱত বহুত বেছি নবনায় আমিও বনাব জানো, কিন্তু আমাৰ বকতা মৌজাত নেমুগুৰি অঞ্চলত, আমাৰ এইটো নেমুগুৰি অঞ্চলে পৰে, আশে পাশে প্ৰায় 4খনমান গাঁৱত বাঁহৰ জাপি পৰ্যাপ্ত পৰিমাণে বনায়। আৰু আজিৰ পৰা 10-15-20 বছৰমান আগলৈকে প্ৰায় আমাৰ বকতাত 1.5 লাখখন জাপি বনায়, বকতাতে বনায় 1.5 লাখ বনাইছিল হয়। কিন্তু আজি বাগানবোৰত বা আমাৰ খেতিয়কসকলে গৰু কমি আহিলে, ট্ৰেক্টৰ আহিলে, আৰু এই ধৰণৰ কাম কাজৰ কাৰণে ছাতি ব্যৱহাৰ কৰিছে, ৰেইনকোট ব্যৱহাৰ কৰিছে ইত্যাদিৰ কাৰণে জাপিৰ প্ৰচলনটো কমি আহিছে। আৰু কমি অহাৰ কাৰণে আজিকালি বোধহয় বকতাত 50,000মানহে জাপি বনায় নেকি, এতিয়া 50,000 জাপি বনায় ন, বছৰি হয় নে সেইটো বছৰি বনায় নেমুগুৰি নাথগাঁও বুলি এখন গাঁও আছে, হয় তাত পৰ্যাপ্ত পৰিমাণে জাপি বনায়, বহুত জাপি বনায় তাত। আৰু তাত নেমুগুৰি আশে পাশে মলীয়া চুক, ইফালে দুৱৰা গাঁও, ডিমৰগুৰি গাঁও, এইবিলাকতো জাপি বনায়, তাৰপিছত মূঢ়া বনায়, ধৰা বনায়, বাঁহৰ মূঢ়া ধৰা হয়। মই এতিয়া আপোনাৰ মানে তাত দেখি আহিলোঁ, মই এতিয়া দৰ্শকসকলক দেখুৱাম যে আপোনাৰ ইয়াত কি কি ধৰণৰ বস্তু আছে। আচ্ছা মই এইখিনিতে আৰু কথা এটা সোধোঁ, মই সেইখিনিতো এতিয়া আপোনাক মই দেখুৱামেই, মই ল'লোঁ ইতিমধ্যে স্নেপশ্বটবিলাক। মই এইখিনিতে কথা এটা সুধিছোঁ কি, আপুনি এই সম্পৰ্কত ক'ৰবাত বাহিৰত ট্ৰেইনিং লৈছিলে নেকি বা প্ৰশিক্ষণ লৈছিলে নেকি কেনেবাকৈ? মই প্ৰশিক্ষণ হিচাপে লোৱা নাই, নে প্ৰশিক্ষক হিচাপে গৈছিলে নেকি? মই প্ৰশিক্ষক হিচাপেহে যাওঁ। ক'ত ক'ত গৈছে এতিয়া এনেই কওকচোন? RFRI ৰেইন ফৰেষ্ট এণ্ড ৰিচাৰ্চ, এইটো হৈছে যোৰহাট। সেইটো এটা আমাৰ সেইটো বিষয়ে আপুনি ক'লে, সেই অনুষ্ঠানটোৰ যিবিলাক বাঁহৰ এনেকুৱা আৰ্হি প্ৰস্তুত বা প্ৰশিক্ষণবিলাকক বিশেষকৈ মোকে মাতে, আৰু এতিয়া মোৰ ছাত্ৰও যে তাৰ প্ৰশিক্ষক হিচাপে যাবলৈ পাইছে। আচ্ছা আপুনি অসমৰ বাহিৰলৈ গৈছে নেকি? তাৰ যোগেদি মই অসমৰ বাহিৰলৈ যাওঁ। ক'ত ক'ত গৈছে? বেংগালোৰ গৈছোঁ, দিল্লী গৈছোঁ, দেৰাদুন গৈছোঁ। তাৰমানে প্ৰশিক্ষক হিচাপে গৈছে, প্ৰশিক্ষক হিচাপে আমাৰ এই বস্তুবিলাক প্ৰদৰ্শনী আপোনালোকৰ বাহিৰতো হৈছে? বাহিৰত এনেই কোন কোন ৰাজ্যত হৈছে? দিল্লীত হৈছে, দিল্লীত হৈছে, হেৰি ইণ্টাৰনেশ্যনেল ট্ৰেড ফেয়াৰ গৈছে মই। আৰু অসমৰ বাহিৰৰ পৰা মানুহ ইয়ালৈ আহিছে, যিসকল নেকি গৱেষক ছাত্ৰ বা বাঁহ বেতৰ যিসকল মানে বিজ্ঞানী, সেইসকল আহিছে আমাৰ বকতা চাইছে, গৈছে এইধৰণে আহিছে। আৰু সেইধৰণে ফৰেষ্ট মিনিষ্টাৰ পৰ্যন্ত আমি লগ পাইছোঁ, মাতিছোঁ, সেইখিনি শইকীয়া ডাঙৰ পৰা বহু কথাই গম পালোঁ। এতিয়া আমি তেখেতৰ যিবিলাক সামগ্ৰী তেখেতে ইয়াতে নিৰ্মাণ কৰিছে আৰু খুব সুন্দৰ ওপৰত সজাই ৰাখিছে, সেইবিলাকৰ লগত আপোনালোকক মই পৰিচয় কৰাই দিম। আহকচোন মই এতিয়া তললৈ নামি যাম। আচলতে মই যে গছৰ ওপৰত বুলি কৈছিলোঁ, আচলতে আমি তেখেতৰ ঘৰটো ইমান ধুনীয়াকৈ সুসজ্জিত কৰি ৰাখিছে, মানে এইটো কিন্তু আমাৰ সম্পূৰ্ণ বাঁহৰ দেই, মানে যদিও পকা আছে, খুঁটাকেইটা পকা, বাকী ছটখন প্ৰায় বাঁহৰ আছে, টিং আছে, ইমান সুন্দৰকৈ ৰাখিছে। মই দেখাব পাৰিলে দেখাম বাৰু আপোনালোকক নামি যোৱাটো, আমি কেনেকৈ উঠি আহিছিলোঁ, কেনেকৈ নামি যাম। আহক আমি বস্তুবোৰৰ মাজলৈ আপোনালোকক লৈ যাওঁ, দেখাম। আমি একদম ওপৰত উঠি আছোঁ এতিয়া,
এইটো দেখিছেনে, তেখেতে খুঁটাকেইটা পকা কৰি ৰাখিছে কমপ্লিট বাঁহৰ, কাৰণ গোটেই কামখিনি তেওঁ বাঁহৰ কৰিছে। এইখিনি এইডোখৰ, আৰু এতিয়া আমি নামি যাম, নামৰ খটখটিখনো দেখাই দিছোঁ, নমাৰ যিখন জখলা এইখন, এইখনেদি আমি নামি যাম, এনেকৈ এইখনেদি নামি যাম, আৰু এইখনে নামি গৈ এতিয়া আমি তলৰ তেখেতৰ বস্তুবিলাক চামগৈ। এইখন আপোনালোকে দেখিছেনে, পোহৰ কৰি লৈছোঁ, আচলতে ৰুমটোত আন্ধাৰ হৈ গ'ল, এতিয়া কাৰেণ্টটো গুচি গৈছিলে, পোহৰ আহিছে। এইখন কিন্তু সম্পূৰ্ণ বাঁহৰে নিৰ্মিত, বাঁহৰে নিৰ্মিত এখন, এখন কি বুলি ক'ম এতিয়া আপুনি কওকচোন, বাঁহৰ ঢকুৱাখন, বাঁহৰ ঢকুৱা হয়নে, ঢকুৱাতে লিখা আছে, কি কি লিখা আছে এইবিলাক, এইখন কি লিখা আছে, এখন শংকৰদেৱ আৰু মাধৱদেৱ বিৰচিত বৰগীতসমূহ লিখা আছে। অঁ, এইখিনি আপুনি নিজে লিখিছে? আমাৰ মিছেছৰ আখৰ, মিছেছৰ আখৰ, আৰু তাৰমানে বাইদেউৰ আখৰ, তেওঁৰ, এইখিনি গোটেইখিনি বাঁহৰ, এনেকুৱা কিমান আছে, এনেকুৱা প্ৰায় 150-200 আছে বৰগীত লিখা, 150-200 পিচ বৰগীত, বৰগীতে 150-200 আছে, এইবিলাক প্ৰদৰ্শনীলৈ নিছে নেকি, নিছিলো, হয়, আজিকালি নিলে নষ্ট হয়, হয়। আচ্ছা, বৰগীত 150 বৰগীত আপুনি বাঁহৰ ফলত লিখা আছে, এটা আপুনি নতুন সৃষ্টি এটা কৰিছে বুলি কৈছোঁ, যিহেতু আমি আগতে হাঁচি পাতৰ পুথি কথা পাইছিলোঁ, হয় নহয়, হাঁচি পাতৰ পুথিও আছে, পুৰণি দিনৰ, পুৰণি দিনো আছে, হয় হয় হয়। আচ্ছা, আৰু আপুনি খুব ধুনীয়া বস্তু এটা পাই গ'লোঁ, আচলতে এইখন মানে, আচলতে মানে আপুনি সঁচাকৈ ৰসিক মানুহ দেই, ইয়াত কি লিখা আছে চাব, এইখন বাঁহৰ পুথিখনতে লিখা আছে যে, পঢ়ি দিয়ক, আপুনি পঢ়ি দিয়ক, আপুনি পঢ়িলে বেছি ভাল লাগিব মানে, তোমাৰ লগত মোৰ কানেকশ্যন, ঘৰৰ মোৰ ভাল নহয় কণ্ডিশ্যন, সেইটো হ'ল মোৰ ডাঙৰ অবষ্ট্ৰাকশ্যন, তোমাৰ লগত মোৰ হ'ল মহা ৰিলেশ্যন, বিয়া নকৰোৱালৈকে নহয় চলিউশ্যন, বিয়া বিহু আদিত কৰোঁ চেলিব্ৰেশ্যন, পঢ়া শুনাত মোৰ ভাল নহয় পজিশ্যন, তোমাৰ দেউতাৰ যিটোহে মটিভেশ্যন, পাৰিলে কৰিবা না অলপ অল্টাৰেশ্যন, মোৰ দেউতাৰ হ'ল অকুপেশ্যন, বছৰ বছৰ ধৰি কৰা কাল্টিভেশ্যন, যদিও মই নকৰোঁ চাকৰি, জোতা পিন্ধো একচন, তেতিয়া মানে একচন জোতা চলিছিলে, সেয়েহে তোমাৰ মাৰা মোৰ প্ৰতি ইমান এটেকশ্যন, জীৱনত বহুতো কৰিলোঁ ফাংচন, তোমাক বিয়া কৰি ঘৰটো কৰিম ডেকৰেশ্যন, তাকে নহ'লে বন্ধ হ'ব মোৰ ব্লাড ৰেচপিৰেশ্যন, পুনিবিলৰ পৰমায়ে প্ৰেমত পৰি পাৰিজাতৰ পাপৰি পথালি ঘাট পাৰ কৰি প্ৰথমে পেহাকৰ পুৰণি পামত পীৰা পাৰি পুৰা পিঠা পেটত পেলাই পিৰালিয়ে পিৰালিয়ে পলুৱাই পুতুলৰ পিছপাকে দি পিৰিকৈ পাৰ কৰি পথাৰে পথাৰে পৰি পৰি পুনেশ্বৰ পণ্ডিতৰ পুৰণি পালেং পাই পেটত পঁইতা পেলাই পাভযোৰা পাতি পাছপাকে পৰঙি পাতি পৰহি পুৱাতেই পাতিলে প্ৰণামী আচলতে এই গোটেইখিনি, এইখিনি তেখেতে যিখিনি কথা ক'লে আমাৰ মানে আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰত এইখিনি মানে সম্প্ৰচাৰিত হৈছিলে, বৰ্ণালী অনুষ্ঠানটো ইয়াত লিখিছে, চব কি সুন্দৰকৈ আছে, চব মোহন শইকীয়াৰ হাঁহি খোৰাক মোহন শইকীয়া, আৰু এইখন সম্পূৰ্ণ বাঁহৰ, বাঁহৰ এখন পুথি, বাঁহৰ এখন পুথি মই আপোনাক দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক, আৰু ইয়াতে এইবিলাক কথা সন্নিৱিষ্ট আছে খুব সুন্দৰ সুন্দৰকৈ, তেখেতৰ যি হৃদপকৰ্ম সঁচাকৈ মানে এইটো লেখত ল'বলগীয়া। ঠিক আছে, আমি আৰু বেলেগ বস্তু এটা চাওঁ, এতিয়া এটা কথা দেখাইছোঁ আপোনালোকক, দেখুৱাইছোঁ এটা কথা, যে এইটো হৈছে তেখেতে মিউজিয়াম নিচিনা ইয়াতে সংৰক্ষণ কৰিছে, মিউজিয়ামৰ নিচিনাকৈ এটা খুব সুন্দৰ পৰিকল্পনা তেওঁ গোটেই বস্তুবিলাক ৰাখিছে ইয়াত। মই ইতিমধ্যে আপোনালোকক যিবিলাক দেখালোঁ বাঁহৰ পুথি দেখাইছোঁ, আৰু তেওঁ সাধাৰণতে খুব এজন ৰসিক মানুহ, মানে খুব সুন্দৰকৈ কিছু কথা ৰাখিছে, মই পাছত তেওঁ এই ৰসৰ আদালৈ আজি নিনো, বেলেগ এদিন নিম নিশ্চয়, আৰু এই সকলোখিনি মই আপোনাক মোৰ ছেকেণ্ড এপিছ'ডটো দেখাম, আৰু মই ছেকেণ্ড এপিছ'ডটোলৈ খুব সোনকালে আহি আছোঁ, আৰু আজিলৈ আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ।